Hey guys, welcome to a new vlog. So, clips khini agoti apnaloke dekhise obviously. So, aji belag eta part dekhabo goi asu. Jhundot ami bahut khini bitor cover korim fancy bazaar. So, ei bilag hoise bahut bowls and all mane bahut decent prices or dadai diyesile aru eta set jodi apnaloke kinibole jai dite hale 1000 kiba porisile bola. এনেকৈ কিবা কিবি দাম কৰিছিলে বাট বহুত ধুনীয়া ধুনীয়া ভাল ভাল বস্তু আছিলে সেইখিনি কালেকশ্যনখিনি বহুত ভাল আছিলে আৰু চেৰামিক বস্তুবিলাকৰতো অভিয়াছলি অলপ দাম হ'বই চ' সেইবিলাকতো ক'বলৈ নাযাওঁ বাকী বস্তুবোৰ কিন্তু বহুত ডিচেণ্ট প্ৰাইজত আছিলে আৰু এইবোৰ অলপ এনেকৈ অলিয়ে গলিয়ে সোমাই পেলাই মানে আমাৰ এইফালে কাম এটা আছিলে সেইটো কামলৈ গৈ আছিলোঁ চ' এইবোর আপনি দেখিলে পাইছে বহুত ভাল গ্লাস কফি মাস বহুতে আজিকালি ইউজ করে বাট অনলাইন বেশিয়ে দাম হয় ইয়াতো তো আপনি ডিসেন্ট প্রাইসত পাই যাব ইয়াত কিবা 250 এনেকুৱা কিবা কৈছিলে আৰু এইবিলাক হৈছে এনেকুৱা শ্যুজ বিলাকৰ দোকান ক্রক্স এন্ড অল বহুত পায় এনেকুৱা সো ইয়াতো আপোনালোকে শপিং কৰিব পাৰি এই সাইডটো আপোনালোকে বেছি ভাল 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 বস্তু বিলাক পাব হিটো সাইডে তো বহুত ম্যাক্সিমামে গৈয়ে থাকে সো ইয়া এনেকৈ গৈ গৈ আৰু আমি এখন চব্জি মাৰ্কেট পালোঁ যোনটোৰ ৰেল লাইনটো ক্ৰছ কৰি পেলাই আমি সেইফালে যাব লাগিছিলে চ' ইয়াতে মোৰ বান্ধৱীজনীয়ে কিবা কিনিম বুলি ক'লে চ' অলপমান এনেকৈ শ্বপিং টপিং কৰিলোঁ তাৰপিছত কামখিনি হোৱাৰ পিছত আকৌ ইফালে ৰিটাৰ্ণ আহি গ'লোঁ আৰু ইয়াত দেখিবলৈ পালোঁ কি বহুতবিলাক বেগছ এনেকুৱা পেৰাচুট টাইপৰ বেগছবিলাক বহুত ভাল ভাল প্ৰাইজত দি আছিলে কিবা 350 এনেকুৱা প্ৰাইজেছত দি আছিলে বহুতে ভাল আছিলে সেইখিনি বেগটো বহুতে ভাল লাগিছিলে বাট ইয়া পইচা নাই কাৰণে কিনিবলৈ নহ'ল চ' ইয়া আপোনালোকক মই এইটো ক'বলৈ পাহৰি থাকিলোঁ এইটো ৰাস্তা হৈছে একচুৱেলি লাখটকীয়া ফালে যোৱা ৰাস্তাটো ইয়া এইফালে আপোনালোকে বহুতেই ভেৰাইটিজ আইটেম পাব ৱাচ এইবিলাক বাছ আৰু কিবা কিবি বহুত একগালমান বস্তু পায় এইফালে মই আহি গ'লোঁ এতিয়া কামাৰপট্টি মছজিদটো ফালে এম এছ ডেক হাউচলৈ মই যাম বুলি ভাবিছিলোঁ চ' এনেই আৰু এপাক সোমাই যাওঁ ভাল লাগে আৰু মনটো এইফালে সোমাবলৈ চ' এইবিলাক ফুল চুল বহুতবিলাক আছিলে আপোনালোকে যদি কিবা অকেজনছ কিবা টাইপ মানে মনায় তেতিয়াহ'লে এইবিলাক ইয়াৰ পৰা শ্বপিং কৰিব পাৰে আৰু ইয়াতে বহুতবিলাক বেগছো আছিলে এণ্ড ইয়াত জিন্সৰ এটা ষ্ট'ৰো আছে ইয়াৰ পৰা মই বেছিকেলি লওঁ সদায় চ' বহুত কম প্ৰাইচতে ইয়াতে দি দিয়ে বাট ইয়াত ল'বলগীয়া নাছিলে এইবাৰ সেইকাৰণে লোৱা নাই জাষ্ট আপোনালোককিনি দেখাই দিছোঁ আৰু বস্তুখিনি কেনেকুৱা হয় জিন্সবোৰ বহুতেই ভাল কোৱালিটিৰ হয় আৰু চ' ডিচেণ্ট প্ৰাইচেছত আপোনালোকে পাই যাব ইয়াৰ পৰা এইফালে আপোনালোকে ডিনাৰ ছেটছবোৰো বহুত ভাল ভাল পাই যাব আৰু এইটো হৈছে ফেমাছ ম'ম' চেণ্টাৰ ইয়াতোতো একদম ভেজ ম'ম' কি মজা মজা পায় আৰু এইফালেতো বেগছে বেগছ পায়ে থাকিব আৰু কি ভেৰাইটিজৰ বেগছ ওলাই নহয় আপোনালোকে মানে ডেইলি যদি নেক্সট উইকে উইকে আহি থাকে আৰু বেলেগ বেলেগ ভেৰাইটিজৰ বেগছ দেখিবলৈ পাবই আৰু তো ছোৱালীবোৰৰ কাৰণেতোতো এইটোতো মাষ্ট আৰু মানে কিনিবলৈ নাপালেও দেখিয়ে ভাল লাগে হয়নে চাওকচোন কি মজা মজা কালেকশ্যন আহিছে আৰু বহুতবিলাক কপিজে আছে বাৰু লাক্সাৰী ব্ৰেণ্ডছৰ কপিয়ে ওলাইছে সিহঁতে বাট দেখিবলৈ কি মজা লাগে আপোনালোকে শ্লিং বেগছবোৰ বেছি ভাল পায় নে মোৰ নিচিনা মইতোতো শ্লিং বেগছ বহুত ভাল পাওঁ হেণ্ডবেগছবিলাক মই এতিয়াও ভাবোঁ কি মোৰ ল'বলৈ টাইম হোৱা নাই চ' এইটো গ'লে কিন্তু আপোনালোকে এম এছ বেগ হাউচৰ পোৱাৰ আগতেই পাই যাব ইয়াত লেফ্ট চাইডে এটা সোমাই যাব লাগে চ' ভেৰাইটিজ মানে বেগছ ইয়াত ৰাখে সিহঁতে বহুতেই ফেশ্বনেবল বেগছো ৰাখে বহুত ডিচেণ্ট প্ৰাইজেছ মানে একদম আপোনালোকে 350 পৰা মেক্সিমাম 1000 এনেকুৱা তাৰ ওপৰতো আছে চাগে বাট ইয়া আৰু এয়া হৈছে এম এছ বেগ হাউচ আৰু ইয়াতোতো কি ক'ম আৰু মানে বস্তু মানে লাইনে লাইন আৰু আৰু প্ৰত্যেকবাৰে যেতিয়াই আহোঁ মোৰ মানে কি ল'ম কি নল'ম এনেকুৱা হৈ যায় মানে মোৰ একদম ছোৱালীবোৰে চাগে মোৰ লগত ৰিলেট কৰিব পাৰিব চাগে অভিয়াছলি বহুতে কোৰিয়ান ফেশ্বনেবলবিলাক বেগছেই হওক বা কিবা এক্সেচৰিজ ইমানেই বস্তু পায় নহয় মানে কি ক'ম আৰু বেগছবোৰৰ কালেকশ্যন চাওকচোন কি মজা মজা কালেকশ্যন মানে কি ক'ম আৰু লুই ভিটনো মানে একদম মানে কপি বুলি কোনেও ক'ব নোৱাৰে লুই ভিটনেই হওক বা বৰবেৰীয়ে হওক একো মানে কপি বুলি ক'ব নোৱাৰিব আপোনালোকে আৰু এয়া হৈছে ডেকৰেশ্যন পিচেছবোৰ ঘৰত সজাবলৈ বহুতেই ভাল হ'ব আপোনালোকে ইয়াৰ পৰাও লৈ ল'ব পাৰে এণ্ড ইয়াত মানে বহুতেই বেডশ্বীটৰ পিচেছ এণ্ড অল মানে বহুতেই কিবা কিবি পায় আৰু কি ক'ম আৰু এইবিলাক হৈছে ফ্লেটছ বহুত ভেৰাইটিজ ফ্লেটছবিলাকো পায় বহুত ডিচেণ্ট প্ৰাইচত বহুত কমৰ পৰা পায় একদম মানে 150 নহয় চাগে 250 পৰা ষ্টাৰ্টিং হয় নেকি সম্ভৱ বাট বহুতেই কম প্ৰাইচত আপুনি বহুতেই ভাল মানে
খাই যাব বাট কিন্তু ইয়াত মানে মই সদায় মোৰ চাইজৰ বস্তু নাথাকে মানে কিয় নাজানো আৰু মোৰ চাইজৰ বস্তু নাপামে আৰু মোৰ ভৰিখন অলপ ডাঙৰ বুলিয়ে নেকি নাজানো কেতিয়াবা যদি কাটছিট কিবা পাইও যায় নহয় এইটোত মানে আপোনাৰ লাক আৰু সেইটো মানে ইয়াত পৰা একদম মানে ফেশ্বনেবল হিলছ কেতিয়াও কিনিয়ে নাপালোঁ নেকি মই খালী ক্ৰকছ আৰু মানে ফ্লেটছ এইবিলাকেই কিনি পাইছোঁ আৰু কেতিয়াও মোৰ মানে ভৰিত এইবিলাক বস্তু নাতেই কিন্তু আপোনালোকৰ কাৰণে দেখাবলৈ আহিছোঁ আপোনালোকে চাওক কি ধুনীয়া ধুনীয়া ফেশ্বনেবল আৰু মানে কি মজা মজা হিলছ আছে নহয় পাৰ্টি ৱেৰৰ পৰা লৈ পেলাই চব আছে একদম ব্লিংগি টাইপৰ বহুতেই ভেৰাইটিজ মানে হিলছ আছে ইয়াত কি ক'ম আৰু মানে ইমানেই ধুনীয়া লাগে দেখিবলৈ জাষ্ট দেখিয়ে ভাল লাগে মানে ইয়াত মানে কিন্তু আপোনাৰ হিলছবিলাকৰ প্ৰাইচেছ কিন্তু বহুত বেছিয়ে হয় দেই একদম মানে কিবা ডিচেণ্ট প্ৰাইচেছতো নাপাবই এইবিলাক বস্তু আৰু মোৰ এযোৰ পচন্দ লাগিছিলে কিন্তু এনেওতো মোৰ চাইজত নহয় বাৰু কিন্তু দামটো দেখিয়ে মোৰ ভয় লাগি গ'ল এইফালে অলপ ফ্লেটছো আপোনালোকক দেখাই দিছোঁ চ' এনেকুৱা টাইপৰ ফ্লেটছবিলাকো পায় বহুত বহুতেই মানে কেজুৱেলো নহয় ইমান আৰু মানে ষ্টাইলিছ আছে দিয়কচোন দেখিবলৈ বৰ ভালেই লাগে ওপৰত এনেকৈ কলেজ বেগছবিলাকো ৰাখি থৈছে কলেজ বেগছবোৰ বহুতেই ধুনীয়া দেখিবলৈ মই এটা কিনিছিলোঁ ইয়াৰ পৰা বাৰু 350 rupees বহুতেই ভাল এতিয়ালৈকে চলি আছে মানে দুবছৰ হৈ গ'ল নেকি মোৰ চাগে কিনা বহুতেই ভাল আৰু আৰু কালেকশ্যনবোৰোতো অভিয়াছলি ভাল হ'বই ইয়াত পৰা আৰু এইবিলাক সৰু সৰু বেগছবিলাক বহুত কম প্ৰাইজতে হয় পাই যাব আপোনালোকে 250 or 350 এনেকুৱাতে পাই যাব ইমানো দাম দিয়া নহয় সেইবিলাক বেগছৰ আৰু এই অলপ শ্লিং বেগছবিলাকো আপোনালোকক অলপ দেখাই দিছোঁ দেখিব আৰু এই বেগটো মোৰ ইমানেই পচন্দ হৈছিলে মোৰ ল'বলৈতো মন আছিলে কিন্তু মই এনেকুৱা টাইপৰ বেগছো পিছে নলওঁ কিন্তু ভাল লাগিছিলে আৰু ব্ৰাউন টোনছবোৰ অভিয়াছলি বহুতেই ভাল লাগে আজিকালি ট্ৰেণ্ডিঙত আছে আৰু এইবিলাক ডিঅৰৰ বহুতেই মানে ভাল ভাল কালেকশ্যন হৈছিলে এণ্ড বৰবৰীৰো বহুতেই ভাল কালেকশ্যন আছিলে দেখিছেনে বেগটো এনেকুৱা টাইপৰ বেগছবিলাক বহুত ট্ৰেণ্ডিঙত আছে চ' এয়া মই ওলাই আহিলোঁ আৰু ইয়াত এইবিলাক ফটো ফ্ৰেমছৰ দোকানবোৰো আছে এনেকৈ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ আৰু এনেকৈ আগলৈ বহুত ভিডিঅ'জ আনি থাকিম চ' বেলেগ এটা ব্লগত আকৌ লগ পাম থেংক ইউ